নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ONGC স্কলাৰশ্বিপ 2023 সম্পৰ্কত। অইল এণ্ড নেচাৰেল গেছ কৰ্পোৰেশ্যনৰ জৰিয়তে প্ৰতি বছৰে ছাত্ৰ ছাত্ৰীসকলক স্কলাৰশ্বিপ প্ৰদান কৰা হয়। এই স্কলাৰশ্বিপটোৰ পৰিমাণ হ'ল বছৰি 48,000 টকা। এতিয়া এই স্কলাৰশ্বিপটোৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি কি লাগিব আৰু আবেদনৰ লাষ্ট ডেট কেতিয়া হয় সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। টোটেল স্কলাৰশ্বিপ হ'ল 2000, অৰ্থাৎ 2000 ছাত্ৰ ছাত্ৰীক এই স্কলাৰশ্বিপ দিয়া হয়। এমাউণ্ট হ'ল ₹48,000। এপ্লিকেশ্যন ষ্টাৰ্ট হৈছে 16 অক্টোবৰ 2023 পৰা আৰু লাষ্ট ডেট হ'ল 30 নৱেম্বৰ 2023। অৰ্থাৎ অনলাইন ইতিমধ্যে হৈ আছে। যদি তোমালোকে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰা তেতিয়াহ'লে 30 নৱেম্বৰৰ ভিতৰত আবেদন কৰিব পাৰিবা। অনলাইনৰ বাবে ৱেবছাইটটো তোমালোকে চাই লোৱা https://ongcscholar.org। ONGC স্কলাৰশ্বিপ 2023ৰ বাবে আবেদন কৰিবলৈ হ'লে ছাত্ৰ ছাত্ৰীসকলৰ বয়স 30 বছৰৰ তলত হ'ব লাগিব আৰু ফেমিলি যিটো ইনকাম হয় সেই ফেমিলি ইনকাম 2 লাখ টকাৰ তলত হ'ব লাগিব। অৰ্থাৎ 2 লাখ টকা বা 2 লাখ টকাতকৈ তলৰ যিসকলৰ বাৰ্ষিক ইনকাম হয় সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব। মেল ফিমেল সকলোৱে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব। যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে 60% লৈ পেলাই 12 পাছ কৰিছে, অৰ্থাৎ HS পাছ কৰিছে, সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব। লগতে গ্ৰেজুৱেশ্যন কৰা ছাত্ৰ ছাত্ৰীসকলেও এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব, কিন্তু 60% থাকিব লাগিব সকলোৰে। আৰু SC ST ষ্টুডেণ্টৰ ক্ষেত্ৰত ফেমিলি ইনকামৰ বাৰটো বেলেগ হয়, তেওঁলোকৰ 4.5 লাখলৈকে আছে। অৰ্থাৎ SC ST ষ্টুডেণ্টে 4.5 লাখৰ ভিতৰত তেওঁলোকৰ যদি ফেমিলি ইনকাম হয় তেতিয়া আবেদন কৰিব পাৰিব। জেনেৰেল আৰু OBC 2 লাখ টকাৰ ভিতৰত হ'ব লাগিব ফেমিলি ইনকাম। ONGC স্কলাৰশ্বিপৰ বাবে সেইসকল ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰিব যিসকল ছাত্ৰ ছাত্ৰীয়ে ইঞ্জিনিয়াৰিং কৰি আছে, MBBS পঢ়ি আছে, MBA কৰি আছে বা মাষ্টাৰ্ছ কৰিছে জিঅ'ফিজিক্স, জিঅ'লজি আদি ছাবজেক্টত। আবেদন কৰিবৰ বাবে প্ৰয়োজনীয় ডকুমেণ্টছখিনি হ'ল এডমিশ্যন প্ৰুফ ৰিচিপ্ট, পাছপোৰ্ট চাইজ ফটো, কাষ্ট চাৰ্টিফিকেট, প্ৰুফ অফ এজ, ফেমিলি ইনকাম চাৰ্টিফিকেট, ক্লাছ 12 গ্ৰেজুৱেশ্যন মাৰ্কশ্বিট, ডিক্লাৰেশ্যন ফ্ৰম কলেজ ইনষ্টিটিউট, চেল্ফ আণ্ডাৰটেকিং আৰু কলেজ ID কাৰ্ড। এইখিনি ডকুমেণ্টছ হ'লে তোমালোকে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিবা। লাষ্ট ডেট যিহেতু 30 নৱেম্বৰ, গতিকে যদি তোমালোকে ইচ্ছা কৰা তেতিয়াহ'লে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰা। আজিলৈ ইমানেই, ধন্যবাদ।